হাই ফ্ৰেন্ডছ পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছো গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰোমত ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব assam job career.in বুলি সাৰ্চ কৰিব লাগিব সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেট সমূহ আপোনালোকক দি থাকো সেই ৱেবছাইটটো এনেদৰে আহি যাব ইয়াতে আপোনালোকে যোনটো ফাৰ্স্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব প্ৰাইভেট জবৰ সকলোখিনি জবে ইয়াত আপডেট দিয়া হৈছে আজি আপোনালোকৰ কাৰণে লৈ আহিছো SBI Bank Recruitment 2026 Private Job in Assam 2026 Online Apply তো বেংকৰ পোষ্ট মুকলি কৰা হৈছে যিসকল আগ্ৰহী হয় এই বেংকৰ পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আপোনালোকে যদি এটা ভাল প্ৰাইভেট জব বিচাৰি আছে আজি এই ভিডিঅটো আপোনালোকৰ কাৰণে তো বেংকত পোষ্ট মুকলি কৰা হৈছে SBI বেংকৰ ফালৰ পৰা আজি প্ৰথমৰ পোষ্টটো মুকলি কৰিছে SBI Apprentice Recruitment 2026 Apply online for 7150 টা পোষ্ট মুকলি কৰা হৈছে তো ইয়াৰ লাষ্ট ডেটটো দিয়া হৈছে 15 জুনলৈকে যিসকল আগ্ৰহী হয় অতি সোনকালে আবেদন কৰি ল'ব অৰ্গেনাইজেশ্যন নেমটো হৈছে ষ্টেট বেংক অফ ইণ্ডিয়া টোটেল পোষ্ট মুকলি কৰা হৈছে 7150 টা আৰু পোষ্ট নেমটো হৈছে এপ্ৰেন্টিছ কোৱালিফিকেশ্যন গ্ৰেজুৱেট বিচাৰিছে যিসকলে গ্ৰেজুৱেট কৰিলে তেওঁলোকে এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব এজ লিমিট 20 ৰ পৰা 28 বছৰ এজ লিমিট বিচৰা হৈছে আৰু ইয়াৰ কাৰণে এটা এপ্লিকেশ্যন ফিজ আপোনালোকে পে কৰিব লাগিব জবটো আবেদন কৰাৰ বাবদ তো আপোনালোকে কেটেগৰী ওয়াইজ এপ্লিকেশ্যন ফিজটো বেলেগ হ'ব তো আপোনালোকে যেটো এপ্লিকেশ্যন ফিজ পে কৰিব লাগিব হেতু নন ৰিফান্ডেবল ঘূৰাই দিয়া নহয় তো যিসকল আগ্ৰহী হয় SBI বেংকৰ কাৰণে বা ফিজ পে কৰি জব এপ্লাই কৰিব বিচাৰে তেওঁলোকে আবেদন কৰি ল'ব ষ্টাৰ্টিং ডেটটো হৈছে 19th মে আৰু লাষ্ট ডেট দিয়া হৈছে 15th জুন তো ইয়াতে আপোনালোকে দেখিছে কেটেগৰী ওয়াইজ ভেকেন্সি সমূহ ভাগ কৰি দিয়া হৈছে SC সকলৰ কাৰণে পোষ্ট আছে 1107 টা ST সকলে 586 টা OBC সকলৰ কাৰণে 1672 টা EWS সকলৰ কাৰণে 699 টা আৰু UR আনৰিজাৰ্ভ কেণ্ডিডেট সকলৰ কাৰণে 3086 টা পোষ্ট মুকলি কৰিছে এই পোষ্টটো কৰাৰ বাবদ আপোনালোকক স্যালাৰি দিয়া হ'ব প্ৰতি মাহে 15000 টকা আপোনালোকৰ স্যালাৰি পাই যাব প্ৰথম 1 বছৰলৈকে এংগেজমেন্ট পিৰিয়ড বুলি কোৱা হয় তো এংগেজমেন্ট পিৰিয়ডত 1 বছৰলৈকে আপোনালোকক স্যালাৰি দিয়া হ'ব 15000 টকা আৰু পিছলৈ এই স্যালাৰিটো আপোনালোকক ইনক্ৰিজমেন্ট কৰা হ'ব টোটেল ভেকেন্সি অসমত মুকলি কৰা হৈছে 368 টা সিট টোটেল অসমত মুকলি কৰিছে ডিস্ট্ৰিক্ট ওয়াইজ ভেকেন্সি সমূহ কোনখন ডিস্ট্ৰিক্টত কিমানটা পোষ্ট মুকলি কৰিছে ইয়াতে এখন লিষ্ট বনাই দিয়া হৈছে কাছাৰত 28 টা ডিমা হাছাওত 8 টা নলবাৰীত 8 টা বৰপেটাত 6 টা বাজিলত 4 টা বাক্সাত 3 টা বঙাইগাঁৱত 10 টা কুকুৰাঝাৰত 11 টা চিৰাঙত 7 টা ধুবুৰীত 17 টা সাউথ সালমাৰা মানকাছাৰত এটা কামৰূপ মেট্ৰত 68 টা নগাঁৱত 24 টা নগাঁৱত 24 টা আৰু কামৰূপ মেট্ৰত 68 টা তো মৰিগাঁৱত 6 টা ওয়েষ্ট কাৰ্বি আংলঙত 2 টা ইষ্ট কাৰ্বি আংলঙত 11 টা হোজাইত 11 টা কামৰূপ ৰুৰেলত 21 টা তামুলপুৰত 3 টা গোৱালপাৰাত 9 টা দৰঙত 7 টা হাইলাকান্দিত 8 টা কৰিমগঞ্জত 12 টা চৰাইদেউত 3 টা গোলাঘাটত 5 টা যোৰহাটত 6 টা মাজুলীত 3 টা শিৱসাগৰত 6 টা ডিব্ৰুগড়ত 36 টা ধেমাজিত 6 টা শোণিতপুৰত 5 টা উদালগুৰিত 3 টা লখিমপুৰত নৰ্থ লখিমপুৰত 6 টা আৰু বিশ্বনাথ চাৰিআলিত 4 টা তো গোটেই ডিস্ট্ৰিক্ট ওয়াইজ ভেকেন্সি সমূহ ভাগ কৰি দিছে তো আপোনালোকে যিখন ডিস্ট্ৰিক্টত পৰে তো সেই ডিস্ট্ৰিক্টৰ মতে আবেদন কৰি ল'ব এক্সাম সেন্টাৰ সমূহ মেনশন কৰি দিয়া হৈছে এই জবটো আবেদন কৰাৰ পিছত আপোনালোকে এটা এক্সাম দিব লাগিব আৰু সেই এক্সাম সেন্টাৰ কেটা মেনশন কৰি দিছে ডিব্ৰুগড় গুৱাহাটী যোৰহাট শিলচৰ আৰু তেজপুৰ তো ইয়াতে আপোনালোকে যিকোনো এটা এক্সাম সেন্টাৰত পৰীক্ষাটো দিব লাগিব শিক্ষাগত অৰ্হতা গ্ৰেজুৱেট বিচাৰিছে এই পোষ্টটোৰ কাৰণে লোকেল ল্যাঙ্গুৱেজ ফৰ আসাম আসামিজ এণ্ড বেংগলী এই দুইটা ল্যাঙ্গুৱেজ অসমৰ যিসকল তেওঁলোকে জানিব লাগিব এজ লিমিট
20 পৰা 28 ইয়াৰ্ছ বিচৰা হৈছে আৰু এই পোষ্টটো ডিউৰেশ্যন অফ ট্ৰেইনিং তো প্ৰথম আপোনালোকক এটা ট্ৰেইনিং দিয়া হ'ব আৰু ট্ৰেইনিঙৰ সময়টো হৈছে 1 ইয়াৰ তো 1 ইয়াৰত আপোনালোকক চেলাৰীটো দিয়া হ'ব 15000 টকা সিলেকশন প্ৰসেছটো এনে মেনশন কৰি দিয়া হৈছে প্ৰথমতে আপোনালোকে দিব লাগিব অনলাইন ৰিটেন টেষ্ট আৰু সেকেন্ড টেষ্টটো লোৱা হ'ব লোকেল ল্যাঙ্গুৱেজৰ ওপৰত তো অসমৰ যেটো লোকেল ল্যাঙ্গুৱেজ আসামিজ আৰু বেংগলী তো হে বেংগলী ল্যাঙ্গুৱেজ কেটাত আপোনালোকে এটা টেষ্ট দিব লাগিব আৰু প্ৰথম যোনটো ৰিটেন টেষ্ট লোৱা হ'ব ৰিটেন টেষ্টৰ তালিকাখন দিয়া হৈছে সাবজেক্ট সমূহ হৈছে জেনাৰেল ফাইনান্সিয়েল এৱাৰনেছ জেনাৰেল ইংলিশ কোয়ান্টিটিভ এপ্টিটিউড ৰিজনিং এবিলিটি এণ্ড কম্পিউটাৰ এপ্টিটিউড তো গুটেকেটা সাবজেক্টৰ পৰা 25 কে কোৱেশ্চন আহিব আৰু 25 মাৰ্ক থাকিব 15 মিনিট কে আপোনালোকক সময় দিয়া হ'ব টোটেল 100 টা কোৱেশ্চন 100 মাৰ্ক আৰু 60 মিনিট তো 60 মিনিটৰ ভিতৰত আপোনালোকে এক্সামটো কমপ্লিট কৰিব লাগিব আৰু এটা আপোনালোকৰ নিগেটিভ মাৰ্কও থাকিব নিগেটিভ মাৰ্ক কিমানকে দিয়া হৈছে এটা চাই ল'ব পাৰিব আৰু এই পোষ্টটো আবেদন কৰাৰ বাবে যেটো এপ্লিকেশন ফিস পে কৰিব লাগিব জেনাৰেল ওবিসি ইডব্লিউএছ সকলে 300 টকা ইনক্লুডিং ইন্টিমেনশন চাৰ্জ তো এটা আপোনালোকৰ ইন্টিমেনশন চাৰ্জটো ইনক্লুড থাকিব আৰু এসসি এসটি পিডব্লিউডি সকলে একো ধৰণৰ এপ্লিকেশন ফিস পে কৰিব নালাগে নীল ফ্ৰী কে আবেদন কৰিব পাৰিব আৰু পেমেন্ট মোডটো হৈছে ডেবিট কাৰ্ড ক্ৰেডিট কাৰ্ড বা ইন্টাৰনেট বেংকিং এই তিনিটা মাধ্যমে আপোনালোকে এই পেমেন্টটো পে কৰিব লাগিব তো যি সকল আগ্ৰহী হয় তেওঁলোকে ইয়াতে যোনটো অনলাইন এপ্লিকেশন ফৰ্ম লিংক দেখা পাইছে তো ইয়াতে আপোনালোকে ক্লিক কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু ইয়াৰ যোনটো এডভাৰটাইজমেন্ট ডিটেইলছ তো এডভাৰটাইজমেন্ট ডিটেইলছটো যদি আপোনালোকে চাব বিচাৰে লিংকটো ভিডিওৰ ডেসক্ৰিপচন বক্সত দিয়া থাকিব তাতে আপোনালোকে গৈ এডভাৰটাইজমেন্ট ডিটেইলছ অফিচিয়েল ৱেবছাইট লগতে এপ্লাই কৰি ল'ব পাৰিব গুটে লিংক এটা ভিডিওৰ ডেসক্ৰিপচনত দি দিম তাতে আপোনালোকে গৈ ডাইৰেক্ট এপ্লাই কৰিব পাৰিব স্টাৰ্টিং ডেট 19 মেৰ পৰা ইয়াৰ এপ্লাই আৰম্ভ হৈ গৈছে লাষ্ট ডেট দিয়া হৈছে 15 জুনলৈকে আৰু ইয়াৰ যোনটো এক্সাম লোৱা হ'ব জুলাইত লোৱা হ'ব বুলি ইয়াতে মেনশন কৰা হৈছে তো যেতিয়া আপোনালোকে অনলাইন এপ্লিকেশন ফৰ্ম লিংকটোত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে এটা ইন্টাৰফেস আহিব ইয়াতে যি সকলে SBI বেংকত আগতে জব এপ্লাই কৰিছিল তেওঁলোকৰ যেটো লগইন আইডি অলৰেডি ৰেজিষ্টাৰ কৰা আছে তো সাইটতে আপোনালোকে দেখিব পাৰিছে লগইন আইডি বা পাছৱৰ্ড দি আপোনালোকে আবেদন কৰি ল'ব পাৰিব আৰু যোন সকল নতুন ইউজাৰ যোন সকল নতুন ক্যান্ডিডেট তেওঁলোকে যোনটো ক্লিক হিয়াৰ ফৰ নিউ ৰেজিষ্ট্ৰেচন তো তাতে আপোনালোকে ক্লিক কৰি ৰেজিষ্ট্ৰেচন কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব তো এনেদৰে আপোনালোকে এই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিওটো যদি চাই ভাল পায় ভিডিওটো লাইক শেয়াৰ কৰি দিব ইয়াৰ পিছতে নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ভিভো ৰংচেং মোবাইল ইণ্ডিয়া প্ৰাইভেট লিমিটেডৰ আন্ডাৰত এই পোষ্টটো মুকলি কৰিছে এসিস্টেন্ট মেনেজাৰৰ বিভাগত টেলি অপাৰেচনৰ কাৰণে জব লোকেশন গুৱাহাটী শিক্ষাগত অৰ্হতা এই পোষ্টৰ কাৰণে পোষ্ট গ্ৰেজুৱেট ইন কমাৰ্চ ফাইনেন্স একাউন্টিং অৰ MBA ফাইনেন্স তো যি সকলে পোষ্ট গ্ৰেজুৱেট কৰিলে কমাৰ্চত বা ফাইনেন্সত একাউন্টিংত তো সেই সকলে আবেদন কৰি ল'ব পাৰিব আৰু যোন সকলে ফাইনেন্সত MBA কৰিলে তেওঁলোকে জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব এক্সপেৰিয়েন্স বিচাৰিছে মিনিমাম 3 বছৰতকৈ অধিক একাউন্টিং এণ্ড জেনাৰেল লেজাৰ উইথ হেণ্ডছ অন টেলি ERP ওপৰত strong knowledge থাকিব লাগিব GST and statutory compliance required তো এইখিনি আপোনালোকৰ এলিজিবিলিটি বিচৰা হৈছে যি সকল এলিজিবল হয় তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা সিভিখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে জুনৰ 9 তাৰিখলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ৰিলিজাৰ ডিজিটেলৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে সেলস এক্সিকিউটিভ বিভাগত ফিনটেকত এটা প্ৰথম পোষ্টটো মুকলি কৰিছে আপাৰ আসাম ক্লাষ্টাৰত এটা ভেকেন্সি আৰু লোৱাৰ আসাম ক্লাষ্টাৰত এটা ভেকেন্সি কোৱালিফিকেশন গ্ৰেজুৱেট ইন এনি ডিসিপ্লিন বিচাৰিছে যি সকলে গ্ৰেজুৱেট কৰিলে তেওঁলোকে এই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে এক্সপেৰিয়েন্স বিচাৰিছে মিনিমাম 2 বছৰ সেলছৰ ওপৰত ফিনটেক বেংকিং ইনস্যুৰেন্স তো এইখিনিৰ ওপৰত যি সকলৰ 2 বছৰতকৈ অধিক মিনিমাম এক্সপেৰিয়েন্স আছে তেওঁলোকে যদি আবেদন কৰে তেওঁলোকক প্ৰিফাৰেন্স দিয়া হ'ব must be willing to travel extensively পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছুক পাৰ্টি সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব
লাষ্ট ডেট দিয়া হৈছে জুনৰ 8 তাৰিখলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে পাঞ্জাব এণ্ড সিন্ধ বেংক ৰিক্ৰুটমেণ্ট 2026 তো এই পোষ্টটো মুকলি কৰা হৈছে পাঞ্জাব আৰু সিন্ধ বেংকৰ ফালৰ পৰা 635টা পোষ্ট মুকলি কৰা হৈছে যিসকল আগ্ৰহী হয় অনলাইন আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 6 জুনলৈকে পোষ্ট নেমটো হৈছে এপ্ৰেন্টিছ ইয়াতে আপোনালোকৰ টোটেল ভেকেন্সি 635টা সিট মুকলি কৰা হৈছে নেম অফ অৰ্গেনাইজেশ্যন পাঞ্জাব এণ্ড সিন্ধ বেংক তো ইয়াতে আপোনালোকক স্যালাৰি দিয়া হ'ব 12300 টকা প্ৰতি মাহে দৰমহা ইয়াৰ লগতে কোনো ধৰণৰ আপোনালোকে বেনিফিট নেপায় আদাৰ বেনিফিট এলাউনেন্স সমূহ আপোনালোকক দিয়া নহয় অনলি স্যালাৰি দিয়া হ'ব 12300 টকা ষ্টেট ওয়াইজ ভেকেন্সি সমূহ ইয়াতে ভাগ কৰি দিয়া হৈছে কোনখন ষ্টেটত কিমানটা পোষ্ট মুকলি কৰিছে তো অন্ধ্ৰ প্ৰদেশত 20টা অৰুণাচল প্ৰদেশত 5টা অসমত 5টা বিহাৰত 40টা চণ্ডীগড়ত 15টা ছত্তীশগড়ত 10টা দিল্লীত 30টা গুজৰাটত 20টা হাৰিয়ানাত 50টা হিমাচল প্ৰদেশত 20টা জম্মু এণ্ড কাশ্মীৰত 10টা ঝাৰখণ্ডত 10টা কৰ্ণাটকত 10টা কেৰালাত 5টা মধ্য প্ৰদেশত 20টা মহাৰাষ্ট্ৰত 30টা মণিপুৰত 5টা মিজোৰামত 5টা নাগালেণ্ডত 5টা উৰিষ্যাত 15টা পাঞ্জাবত 90টা ৰাজস্থানত 30টা ছিকিমত 10টা তামিলনাডুত 20টা তেলেংগানাত 20টা ত্ৰিপুৰাত 5টা আৰু উত্তৰ প্ৰদেশত 100টা উত্তৰাখণ্ডত 10টা ৱেষ্ট বেংগলত 20টা তো টোটেল 635টা পোষ্ট মুকলি কৰা হৈছে এলিজিবিলিটি ক্ৰাইটেৰিয়া শিক্ষাগত অৰ্হতা গ্ৰেজুৱেট হ'ব লাগিব লোকেল ল্যাঙ্গুৱেজ প্ৰফিচিয়েন্ট এটা বিচৰা হৈছে যেটো লোকেল ল্যাঙ্গুৱেজ ষ্টেট অনুযায়ী তো ষ্টেট অনুযায়ী আপোনালোকৰ যেটো লোকেল ল্যাঙ্গুৱেজ হয় 10th 8th বা 12 পাছত আপোনালোকে যেটা পঢ়িছিলে সেই সাৰ্টিফিকেট মাৰ্কশিটত যিসমূহ ল্যাঙ্গুৱেজ আছে গোটেই ল্যাঙ্গুৱেজ সমূহ আপোনালোকে ৰিডিং ৰাইটিং স্পিকিং গোটেইখিনি ভালদৰে পঢ়া হ'ব লাগিব এজ লিমিট বিচৰা হৈছে 20 ৰ পৰা 28 বছৰ এজ ৰিলেকশন পাই যাব এসসি এসটি সকলে 5 বছৰ ওবিসি সকলে 3 বছৰ পিডব্লিউডি সকল যিসকল আনৰিজাৰ্ভ ক্যান্ডিডেট তেওঁলোকে 10 বছৰ ইয়াতে আপোনালোকক এটা ট্ৰেইনিং দিয়া হ'ব ট্ৰেইনিং পিৰিয়ডটো হৈছে 1 সিলেকশন প্ৰসেছটো এটা চাই ল'ব পাৰিব আপোনালোকক কেনেকৈ সিলেকশন কৰা হ'ব মেৰিট লিষ্ট মুকলি কৰা হ'ব আৰু মেৰিট লিষ্টৰ যোনসকলৰ নাম আহিব তেওঁলোকে ইন্টাৰভিউৰ কাৰণে যাব লাগিব ইন্টাৰভিউত আপোনালোকৰ যদি ধুনীয়াকৈ পৰীক্ষা যদি পাছ কৰিব পাৰে ইয়াতে কাট অফ মাৰ্ক মুকলি কৰা হ'ব আৰু আপোনালোকে যদি ধুনীয়াকৈ পাছ মাৰ্কটো পায় বা কাট অফ মাৰ্কতকৈ অধিক মাৰ্ক আপোনালোকে পাই যায় জবটোৰ কাৰণে সিলেক্ট হৈ যাব এই জবটো আবেদন কৰাৰ বাবদ আপোনালোকে এটা এপ্লিকেশন ফিজ পে কৰিব লাগিব এসসি এসটি পিডব্লিউবিডি সকলে 100 টকা প্লাস এপ্লিকেবল ট্যাক্স প্লাস পেমেন্ট গেটওয়ে চাৰ্জ তো এটা আপোনালোকে এটা এক্সামিনেশন এপ্লাই ফিজ হ'ব এই ফিজটো পে কৰিব লাগিব আৰু বাকি যোনসকল ইউআৰ ইডব্লিউএছ ওবিসি ক্যান্ডিডেট তেওঁলোকে 200 টকা প্লাস এপ্লিকেবল ট্যাক্স প্লাস পেমেন্ট গেটওয়ে চাৰ্জেস তো এখিনি আপোনালোকে পে কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আবেদন কৰিবৰ কাৰণে ইয়াতে যোনটো আপোনালোকে অনলাইন এপ্লিকেশন লিংক দেখা পাইছে ইয়াতে আপোনালোকে ক্লিক কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু এডভাৰটাইজমেন্ট ডিটেইলছটো চাই ল'ব পাৰিব ইয়াৰ অফিচিয়েল ৱেবসাইট যেটো দিয়া হৈছে ইয়াতে আপোনালোকে ক্লিক কৰি অফিচিয়েল ৱেবসাইটত ভিজিট কৰি জবটোৰ কাৰণে আবেদন কৰিব পাৰিব তো গোটেই লিংকসমূহ ভিডিওৰ ডেসক্ৰিপচনত পাই যাব তাতে আপোনালোকে ডাইৰেক্ট ক্লিক কৰি আবেদন কৰি ল'ব পাৰিব বাকি লিংকসমূহ দিয়া থাকিব লাষ্ট ডেট 6 জুনলৈকে মানে আজি তাৰিখলৈকে দিয়া হৈছে অতি সোনকালে আপোনালোকে ৰাতি 12টা আগলৈকে আবেদন কৰিব পাৰিব যেতিয়া আপোনালোকে এপ্লাই লিংকটোত ক্লিক কৰিব ইয়াতে আপোনালোকৰ এনেদৰে এটা ইন্টাৰফেস আহিব ইয়াতে আপোনালোকে সাইডতে দেখিছে লগইন ফৰ অলৰেডি ৰেজিষ্টাৰ্ড ক্যান্ডিডেট তো যিসকল ক্যান্ডিডেটৰ অলৰেডি ৰেজিষ্টাৰ্ড আছে পোৰ্টেলটোত তো তেওঁলোকে লগইন আইডি আৰু পাছৱৰ্ড দি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব বাকি যিসকল নিউ ইউজাৰ তো তেওঁলোকে ৰেজিষ্ট্ৰেচন কৰি পেলাই জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব তো এনেদৰে আপোনালোকে এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব সো বন্ধুবান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰো ভিডিওটো চাই আপোনালোকে উপকৃত হ'ব ভিডিওটো চাই যদি ভাল পায় ভিডিওটো লাইক আৰু শেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিওৰ সৈতে লগ পাম অহাকালিলৈ